उठे चादर আছে সিঙ্গুল চাদর পাবো মানে জুড়া পাবো উৎপল তালুক এবো কি হয় আইটো আনাকাটা হয় আনাকাটা হন এবো দাম হো কিমান স্টার্টিং ফ্রম এনেকৰ হয় 1200 1300 এনেক 1200 1300 টকাত পাই যাব কমৰো আছে পাবো না নাম কিটা জাহ্নবী দত্ত আৰু ফলে মন্দির ডিম্পি বৰা ন তেওঁলোকে আপোনাক দেখাবো এবো ঢক এনেকৰ ফেন্সি জুড়াবো কিমান হ'ব স্টার্টিং 750 তেওঁলোকৰ 750 টকা পা স্টার্টিং সক এনেকৰ পাই যাব আপোনাক একদম বহুত আছে তেওঁলোকৰ সক জেনুকা ডিজাইন লাগে আপোনাক বিহু কাৰণে গিফটৰ কাৰণে হ'ক নিজৰ কাৰণে হ'ক ল'ব পাৰিব আৰু এবো আছে ধুনীয়া ধুনীয়া দেখিছো মই দেখাই দিছো এটো হ'ল তলৰ পৰিবেশ ন আৰু এফালে আমি ওপৰ লগলে পাম ওপৰত কি কি পাম ওপৰৰ পাটৰ মুগাৰ ওপৰৰ পৰিবেশ জতে আপোনালোকে বিখুদ্ধ কোৱালিটিৰ পাট মুগাৰ কাপোৰ পাব সক ইয়াত দৰা কইনা সজাই থৈ দিছে দৰা সজাই থৈ দিছে মানে বিয়া কৰালে ইয়াত ধৰক ভনীয়েকক সজাই থৈ দিছে ইয়াত কইনা ভনীয়েকক সজাই থৈ দিছে তেনেকুৱাকৈ চাৰিওফালে ধুনীয়া ধুনীয়া পাট মুগা কাপোৰ চব কালাৰবোৰ চব কিমান ধুনীয়া ধুনীয়া মই ফালৰ পৰা দেখাই দিছোঁ এটা ধুনীয়া মেইন ছেট তেওঁলোকে দেখাই আছে এইটো হয় সূতা ফুলৰ হয় ন আৰু এইটো হেড দামবোৰ কেনেকৈ 10500 টকাত আপোনালোকে চেল কাইলত এনেকুৱা ধুনীয়া পাটৰ মানে মেইন ছেট পাইছে এইটো গুণাৰ গুণা ফুলৰ চক এইটো দেখাই দিছো এবোৰ চক খুব ধুনীয়া মানে আপুনি হেৰি পৰা পাব 26000 পৰা পাব ন এই চক 20000 পৰা পাই যাব এবোৰ চক ট্ৰেন্ডিং আছে চলি থকা তেওঁলোকে মেইন ছেট দেখাইছে এইটো হেড মিনা কৰানে মিনা কৰা ন এই চক খুব ধুনীয়া অপাৰ গুণা 23000 টকা তেনুকা পাই যাব চক খুব ধুনীয়া ধুনীয়া চক মেইন ছেট হয় এটো মেইন ছেট ন মেইন ছেট চক মই দেখাইছো কামবোৰ খুব ধুনীয়া মন আছে অ খুব ধুনীয়া লাগিছে আপোনালোকে কি হেতু বিয়া বতৰ আহি আছে আপোনালোকে সিল্কা লৈ আহিব পাৰে দেই ডিব্ৰুগড় খুব ধুনীয়া ধুনীয়া কালেকশন আছে মিনা কৰা বুলি কয় এটো মিনা কৰা ন এটো হে 23000 টকা ন এইজো এইজো আপোনাৰ ষ্টোন লগোৱা আছে আপোনাৰ ষ্টোন লগোৱা আছে আৰু আপোনাৰ এক্সট্ৰা ষ্টোন লগোৱা আছে আৰু এইজো যদি লবল হয় দামটো কিমান এটো আপোনাৰ 60000 60000 টকা কাপোৰ চক ইমান ধুনীয়া লাগিছে একদম মানে আপোনালোকে কোইনা মানে লব পাৰিব ইয়া প্ৰাতে এটো 20500 আছে 20500 টকা তেন কোয়া সেকেন্ড সেট লব পাৰিব সক পার্টি ওয়ে আর সিলভার গুনা কাম করা আছে সব কিমান ধুনিয়া লাগিছে কাপড় জমা দেখাই লিছো সব দে সক দুটা কালার ন এটো দুটা কালার সব কি খাই আছে নে সব বিচার গোল্ডেন কালার আছে 19500 টাকা সক গোল্ডেন কালার কপার গুনা ভাল লাগিছে কালার কম্বিনেশন সব কিমান ধুনিয়া লাগিছে এ জটৰ সাকে দাম তোমা দেখাই দিছো সব দে এজনে কে লিখা আছে সক 22000 রেড বাই রেড ন সক খুব ধুনিয়া লাগিছে পার্টি ওয়ার কারণে সেকেন্ড সেটের কি জানো আর দাম তোমা দেখাই দিছো এটো সক दाम तो लिखा है ऐसे 20500 টকা আম সক ইমান ধুনিয়া ধুনিয়া কৰিছে খুব ধুনিয়া ডিজাইন এটোৰ দামটো তেনেকে লিখা আছে মই দেখাই দিছো দাম লাগি লিখা আছে আপোনালোকে 19000 টকা তেনেকুৱা পাই যাব বহুত ধুনিয়া জৰ হয় এটো সক কোইনাজনিক মানে পার্টিত মজা লাগিব মানে সক এই আছে খুব ধুনিয়া সক হোয়াইট টু মিনা কৰা আছে সক ইমান ধুনিয়া লাগিছে আৰু এই জুয়েটৰ দামো লিখা আছে ধুনিয়া কি মই দেখাই দিছো সক 20000 টকা ধুনিয়া ধুনিয়া সকছোন রেজু সকছোন ইমান মৰম লাগিছে 23000 টকা সক ইয়েলো আৰু গোল্ডেন আছে সক আৰু মাজতে এটো ধৰক এটো কি কালৰ বুলি কয় পার্পল কালৰ পার্পল কালৰ আছে ধুনিয়া কাছ কিছু হেড কাপোৰ আছে কিছু হেড কাপোৰৰ দামো 17000 টকাত এনেকুৱা কাপোৰ পাই যাব ধুনিয়া এটো মানে আপোনাক কপাৰ কালৰ বুলি কয় কপাৰ কালৰ কৰে ন 19000 টকাত ইমান হেভি জোৰা ইয়া 19000 টকাত এনেকুৱা হেভি জোৰা পাই যাব সক উইথ বেল্ট এডাল পাই যাব কালৰ কাৰণে সব কিবা ভাল সিম্পল এন্ড হেভি হয় এটো দাম আছে আমাৰ 19000 19000 টকাত এনেকুৱা সিম্পলো পাব বুলি সিম্পল লাগে সিম্পল ডিজাইন পাই যাব সক ইমান ধুনিয়া লাগিছে খুব ধুনিয়া কাপোৰ কাৰণ সোৱালিবোৰে পিংক কালৰটো খুবেই ভাল পায় ন এ মই দেখাই দিছো সক
ইমান ধুনিয়াকে কাম কৰিছে ন এটো পিংকট পিংক দামটো লেখা আছে সক 20000 টকা এটো দাইটো দাম হ'ব আপোনাৰ 19000 হ'ব এটো এটো দাম 19000 সক ইমান ধুনিয়া কালেকচন আছে মই ফলৰ পৰা দেখাই গৈছো কি হয় এটো পিংকে হয় ন পিং বুলি কয় কিছু মানে পিয়া সক ইমান ভাল লাগিছে কাপোৰ গৈ সকছোন এপৰ আপুনি পাই যাব এটো 15000 টকা দেনুকা ধুনিয়া পাই যাব সক এজো 13500 টকা সক এনেকুৱাও কোনোবাই ল'ব বিচাৰিব এজো 13500 টকা হালধীয়া কালাৰ সক এটো 13500 সক ইয়া মই দেখাই দিছো 18000 টকা পাই যাব এটো মিনা কোন আছে সম্পূর্ণ বেলেগ ডিজাইন এটো 14500 কানো 15500 এনেকুৱা পাই যাব সকি খুব আপনার আহিলে পছন্দ হবো 15500 টাকা তেনেকুৱা ডিজাইন পাই যাব সকি কালারও বহুত আছে মই টোটাল গ্রিন ন সবচেয়ে খুব ধুনিয়া এজোড়া ইমান ভাল লাগিছে মানে আহিলে আপনাকে লবলো মন যাবে 13000 পর আপনার 15000 ভিতর আর দাম আছে আপনার 9000 সক 9000 এনেকুৱা ডিজাইনের কাপড় পাই যাব আৰু আছে কারণ কমন কালার সকি 9800 টাকা সব পাক সব কিমান ধুনিয়া ধুনিয়া কালার আছে ইয়ার দাম 15000 মান আছে আর 15000 ন 15000 পাই যাব এনেকুৱা কেঁচা পাটৰ জোড়া সব নতুন কালেকশন সব কেঁচা পাটৰ মই দেখাই দিছো ইমান ধুনিয়া লাগিছে নতুনকে আহিছে তেওঁলোকে আহিছে এনেকুৱা কাপোৰ পাই যাব 15000 টকা মানত পাই যাব ন কাপোৰ জোড়া 9500 টকা 9000 পাই যাব এতিয়া মই দেখাই দিছো আৰু 5500 5500 টকাটো কেঁচা পাটৰ পাব অ কেঁচা পাটৰ পাব ন সব 5500 টকাটো কেঁচা পাটৰ ধুনিয়া পাব 11500 সক কেঁচা পাটৰ কিয়ৰ মুগা জোড়া দেখাইছে এজো কিমান দাম এটো 45000 ত আপোনালোকে এটো মুগাৰ পাই যাব এটো এটা ডিজাইন আছে এটো ন 48000 সক এনো পাই লব পাৰিব এটো পিয়ৰ মুগা 45000 ত আপোনালোকে পাই যাব টছৰ সক এবো জোড়া এটো টছৰ জোড়া খুব ভাল দাম আপোনাৰ 6800 সক এই যে টছৰ জোড়া যিটো আপোনালোকে 7800 টকাত পাই যাব টছৰ হয় যিটো আপোনালোকে 6800 টকাত পাই যাব সক সিম্পল হয় খালি জানি সকলোতে এটো টসর টসর ন ওয়ালকুসি টস ওয়ালকুসি টস বিহু স্পেশাল বড় ধুনিয়া ধুনিয়া কালেকশন আছে সব 5500 টাকাত পাই যাব তেনকা টাও পর্ট গলে এজু আছে 18000 সকছুন 18000 টাকা তেনকা ডিজাইন পাই যাব খুব ধুনিয়া সব ভাল লাগেছে আপোনাকে লব পাৰিব সব 7000 টাকাত টসর পাব সব মেখেলা সাতৰ বিহু স্পেশাল ইমান ভাল লাগিছে সব সিম্পল যি কলে ভাল পায় মাজত ফুল নাই এই 12000 টকা তেনেকুৱা পাই যাব ডাইটাসৰ কালেকশন ইমান ধুনীয়া এইটো এটা খুব মানে ধুনীয়া কালাৰ দেখাইছে আৰু এইটো দামটো চক তেওঁলোকৰ লিখা আছে ধুনীয়াকে এইটো 6800 ফিক্স পাৰি ন দাদা ফিক্স পাৰি আছে ধুনীয়াকে ডাইটাসৰ ডিজাইন বিহুত আপোনালোকে ল'ব পাৰিব এইটো পাব 7800 তেওঁলোকে সেউজীয়া কালাৰ তেনেকুৱা ডাইটাসৰ পৰা ল'ব পাৰে ইয়াৰ দামটো মই দেখাই দিছোঁ ধুনীয়াকে চক এইটো দামটো লিখা আছে 7800 পিংকত দেখাই দিছোঁ চক এইযোৰ ডাইটাস আৰু এইযোৰ দামটো মই দেখাই দিছোঁ 6000 সিম্পুলত যদি বিচাৰে আপোনালোকে ডাইটস এনেকুৱা সিম্পল ডাইটস ল'ব পাৰে আমাৰ আহি আছে এয়া বাইদেউ ক'ৰ পৰা আহিছে মই ডিব্ৰুগড় ডিব্ৰুগড় পৰা ন কেনেকুৱা পাই আহিছে ভাল পাইছো কালি আহিছিলো লৈ গ'লো ভাল পাই আকৌ আহিছো আহিছো বাইদেউ ডিব্ৰুগড় ন ডিব্ৰুগড় ন এয়া সব সকলো আহিছে পুৰা বিৰস্ত হৈ আছে মানে বিহু বজাৰ কৰিবলৈ পুৰা ভিৰ লাগিছে চিল্কা লৈ আছে মেখেলা 2000 টকাত পাই যাব আৰু চাদৰখন 700 টকাত পাই যাব তেনেকুৱা ধুনীয়াকে ছেট মিলাই মিলাই থৈ দিছে মুগাৰ মেখেলাৰ লগতো মিলাই আছে ধুনীয়াকে ওপৰতো আছে ধুনীয়াকে এইফালে সব খুব ধুনীয়া ধুনীয়া ৰাখিছে মানে সব এইবোৰ আহিছে ফেন্সি কাপোৰ আপোনালোকে আহিলে কাৰণ দাম প্ৰত্যেকযোৰ খুলি দিয়া পচিবল নহয় আপোনালোকে দামবোৰীয়া ফিক্স প্ৰাইচ হয় লিখাই থাকে ধুনীয়াকৈ আপোনালোকে লৈ ল'ব পাৰিব এইবোৰ চব মই দেখাই দিছোঁ ধুনীয়া কালেকশ্যনে এইটো পাটৰ ন পাটৰ পাটৰ থাকিব এইটো এটা পাটৰ টছৰ এইবোৰ ধৰক 5500 এইটো দামটো লিখা আছে 10500 পাটৰ পাব আপোনালোকে এইটো এটা কালাৰ দেখিছে এইটো গ্ৰীণ কালাৰ হ'ব তেনেকুৱা আপোনালোকে দামবোৰ ইয়াত লিখাই আছে ধুনীয়াকৈ 6000 টকাৰ পৰা ষ্টাৰ্টিং হয় টছৰ ন অনলি টছ আৰু এইবোৰ দামবোৰ ধুনীয়াকৈ লিখাই আছে ইয়াতে পাই যাব আপোনালোকে 2400 টকা আৰু মুগা ন টছ আৰু মুগা এনেকুৱাও পাই যাব ৰিহা কাৰণে সেইটো চাওক আৰু এইটো দাম আছে 4000 টকা পাটৰ ৰিহাও তেওঁলোকে ৰাখিছে চিংগল পাটৰ ৰিহা আপোনালোকে পাই যাব পাটৰ ৰিহাবোৰ দামবোৰ ইয়াত লিখা আছে ধুনীয়াকৈ 1800 টকা নুনি গাড়ী দিয়া ৰিহাও পাই যাব নুনি গাড়ী দিয়া এনেকুৱা থাকক ধুনীয়া ৰিহা লাগিলে পাই যাব খুব ধুনীয়া চাওকচোন এইবোৰ ৰিহা দামবোৰ তেনেকুৱা লিখা আছে ইয়াত 800 টকা সকলো সুধি থাকে ৰিহা চাদৰ চিল্কালয়ত ৰিহা চাদৰ পাব মিক্স ন এইটো টছৰ লগত মিক্স আছে যিটোৰ দামটো এইটো লিখা আছে দামটো চব শুনি 1800 টকা দিছোঁ পিয়ৰ টছ হয় পিয়ৰ টছ এইটো পাই যাব টছ বাই টছ ন খুব ধুনীয়া ডিজাইনটো এইটো পাই যাব 2600 টকা টছৰে হয় পিয়ৰ টছৰ পিয়ৰ টছৰ ন পিয়ৰ টছৰ পিয়ৰ টছৰ এনেকুৱা ধুনীয়া ধুনীয়া মেখেলা পাই যাব তো এইটো দামটো ধুনীয়াকৈ লিখাই আছে 2500 টকা
নাচনীর কারণে খুব ধুনিয়া ধুনিয়া ডিজাইন সব একে দাম ধুনিয়াকে লিখাই আছে আপনাদের আহিলে এয়া 2500 টাকা বহুত ডিজাইন আছে আমার প্রাইড সিল্কের তরফৰ পৰা অসম বাকিৰ জলৈ আগতীয়াকৈ ৰঙালী বিহুৰ লগ শুভেচ্ছা জ্ঞাপন কৰিছো বিভিন্ন ধৰণৰ ডিজাইন আপনি এটু পাব অতি শীঘ্রে তেওঁলোকৰ নিজৰ মন পচন্দৰ কাপোৰ যেন সোনকালে লৈ যায় তাৰ বাবে আশা কৰিছো গ'লে আকৌ এটা এনেকুৱা ধুনীয়া ভিডিঅ' লগ পাম আপোনালোকে সুস্থ থাকিব হাঁহি থাকিব বাই বাই।